বানপানীত ডুব গ'ল জনিয়া বিধানসভা সমষ্টিৰ প্ৰাণকেন্দ্ৰস্বৰূপ কলগাছিয়াৰ মূল পথ। এজাক বৰষুণতে ৰাইজ পথচাৰীৰ হাহাকাৰ, যাতায়াত হৈ পৰে ব্যাহত। কৃত্ৰিম বানৰ ফলত সাধাৰণ পথচাৰীৰ আহুকাল, তথাপিও কাণ সাৰ নাই স্থানীয় বিধায়কৰ নিৰ্লিপ্ততাত স্থানীয় ৰাইজৰ ক্ষোভ। কৃত্ৰিম বান সমস্যা ৰোধ কৰাত গুৰুত্ব নিদিয়া বিধায়কক দিলে ধিক্কাৰ। আজি আমাৰ এই কলগাছিয়া এলেকা আমাৰ জনিয়া সমষ্টিৰ প্ৰাণকেন্দ্ৰ থকা সত্ত্বেও আজি আমাৰ কলগাছিয়া বজাৰত মূল জেগা, তাতে আমি প্ৰায় 2 মাহৰ বেছি হৈছে পানীত বুৰজাই থাকি আছোঁ। আজি আমাৰ জনিয়া সমষ্টিৰ আব্দুল খালেক সাহেব আৰু আমাৰ কলগাছিয়াৰ প্ৰেচিডেণ্ট ৰফিকুল ইছলাম এওঁলোকে গুৰুত্ব সহকাৰে কামটো কৰিব লাগিছিল, কিন্তু দুৰ্ভাগ্যবশতঃ কামটো কৰা নাই। আজি আমি পাব্লিকে ভুক্তভোগী হৈ আছোঁ। টুডে টক ৰিপৰ্ট, কলগাছিয়া।